নমস্কাৰ যেতিয়াই কুকুৰ বা মেকুৰী বা অন্য কোনোবা জন্তুৱে আপোনাক কামুৰে বা আপোনাৰ পৰিয়ালৰ কোনোবা সদস্য কামুৰে তেতিয়া মনলৈ এটাই চিন্তা আহে হয়নে যে মই এতিয়া ইনজেকশ্যন ল'ব লাগিবনে আৰু যদি ইনজেকশ্যন ল'ব লাগে মই কেইটা ল'ব লাগিব আৰু যদি আপুনি তাৰ কেইদিনমান আগতে বা কেইমাহমান আগতে আপুনি বা কেইবছৰমান আগতে এই কুকুৰে কামোৰা এই ৰেবিজ ভেকচিনটো লৈ থৈ দিছিলে এতিয়া আপোনাৰ মনলৈ চিন্তা আহিব যে মই ভেকচিন ল'ব লাগিব নে ভেকচিন নল'লেও হ'ব প্ৰথমতে আমি জানিব লাগিব যে যদি কাৰোবাক জন্তু এটাই কামুৰিছে বা খামুচিছে বা চেলেকিছে সেই আঘাতটোক আমি তিনি ভাগত ভাগ কৰোঁ এজ এ ডক্টৰ হিচাপে কিয় ভাগ কৰোঁ মই কৈ আছোঁ যদি জন্তুটোৱে আপোনাৰ মসৃণ ছাল এখনত মানে আপোনাৰ কোনো কটা ছিগা নাই চেলেকিছে এনেই দাঁতটো লগাইছে কিন্তু একো আঘাত নাই একো চিন চাপ নাই তেতিয়া সেইটোক কোৱা হয় কেটেগৰি ওৱান বাইট যদিও বাইট নহয় কামোৰ নহয় তথাপি এইটো কোৱা হয় কেটেগৰি ওৱান বাইট তাত কোনো চিন নাই আপোনাৰ ছাল টুকুৰা আগৰ পৰা চিঙা নাছিলে আৰু এনেকৈ চুই দিয়াৰ পাছতো চেলেকি দিয়াৰ পাছতো হয়তো বা দাঁতো লাগিছিল থাকে কিন্তু আপোনাৰ একেবাৰে চিন বহা নাই সেইটোক কোৱা হয় কেটেগৰি ওৱান বাইট আৰু কেটেগৰি ওৱান বাইট হ'লে আপুনি খালী চাবোন দি ধুই দিলেই হ'ল কিহেদি চাবোন দি ধুই দিলেই হ'ল তাত কোনো ইনজেকশ্যনৰ প্ৰয়োজন নাই আপুনি এবাৰ ওচৰৰ ডক্টৰক সুধি ল'ব পাৰে দুই নম্বৰটো অৰ্থাৎ কেটেগৰি টু বাইটটো কি জানেনে আপোনাৰ হয়তো বা ক'ৰবাত কাটি আছিলে কুকুৰটোৱে চেলেকি দিলে কুকুৰটোৱে খামুচিলে বা অলপমান ছাল গ'ল সেইটো কোৱা হয় কেটেগৰি টু বাইট এই কেটেগৰি টু বাইট হ'লে ইনজেকশ্যন ল'ব লাগিব কেতিয়া ল'ব লাগিব কিমান ল'ব লাগিব একদম বঢ়িয়াকৈ বুজাই দি আছোঁ তাৰ পিছৰটো হৈছে কেটেগৰি থ্ৰী বাইট কেটেগৰি থ্ৰী বাইটটো মানে আপোনাৰ একদম ছাল ফুটি গৈছে তেজ ওলাইছে এনেধৰণৰ বাইট এই কেটেগৰি থ্ৰী বাইটতো আপুনি কি ল'ব লাগিব ইনজেকশ্যন ল'ব লাগিব ৰেবিজ ইনজেকশ্যন এণ্টি ৰেবিজ ভেকচিন এতিয়া আহোঁ এই কেটেগৰি ওৱান টু থ্ৰী আমি যে গম পালোঁ যে ওৱান কেটেগৰিখিনি মানুহখিনিক কোনো ভেকচিনৰ প্ৰয়োজন নাই কেটেগৰি টু আৰু কেটেগৰি থ্ৰী যেতিয়াই আপোনাক কুকুৰে কামুৰিব ওৱান হওক টু হওক থ্ৰী হওক যেনেকৈ মই কৈছোঁ যে ওৱানত চাবোন দি ধুব লাগে আপুনি কুকুৰে কামোৰাৰ লগে লগে বা চেলেকাৰ লগে লগে বা কুকুৰে খামোচাৰ লগে লগে বা যিকোনো জন্তুৱে এনে আঘাত কৰাৰ লগে লগে আপুনি সেইখিনি ঠাই 15 মিনিট সময় চাবোনেৰে ধুব ডেটল চেভলন দিয়াতকৈ আপুনি চাবোনেৰে ধুব কিয় কাৰণ কুকুৰৰ মুখত যিটো বীজল থাকে সেই বীজলত সেই ভাইৰাছবিধ থাকে কি ভাইৰাছ ৰেবিজ ভাইৰাছ আজিলৈকে ৰেবিজ ভাইৰাছৰ ফলত যাৰ যাৰ বেমাৰ হৈছে প্ৰায় সকলো মানুহে ঢুকাইছে সেয়েহে এই ক্ষেত্ৰত আপুনি বহুত সাৱধান হ'ব লাগিব কিমান সময় 15 মিনিট সময় চাবোন দি পানী দি ধুই দিলে হৈ গ'ল মেক্সিমাম ভাইৰাছ লোড তাৰ পৰাই গুচি যাব প্ৰথম কথা তাৰপিছত আপুনি কি কৰিব ডক্টৰৰ ওচৰত যাব ভয় নোখোৱাকৈ ডক্টৰৰ ওচৰত যাওক ডক্টৰে আপোনাক এটা ইনজেকশ্যন লগাব কি টেটেনাছ ইনজেকশ্যন টি টি কটা চিঙা হ'লে যে লগায় টি টি ইনজেকশ্যন তাৰপিছত কি লগাব এণ্টি ৰেবিজ ভেকচিন আগতে এণ্টি ৰেবিজ ভেকচিন লগাইছিল পেটত 14টা ইনজেকশ্যন নাভিৰ কাষে কাষে 14টা ইনজেকশ্যন লগাইছিলে তাৰপিছত কেইটা হ'ল 5টা হৈ গ'ল আৰু এতিয়া ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে এইটো বেজি কৰিছে কেইটা 4টা কেতিয়া কেতিয়া ল'ব লাগিব মই আপোনাক কৈ দিছোঁ নিয়মমতে আপোনাৰ যিদিনাখনেই কুকুৰে কামোৰে বা মেকুৰীয়ে আঁচুৰে বা অন্য জীৱ জন্তু যেনে ধৰক আপোনাৰ এই ধৰক বাদুলি ধৰক কামুৰি থৈ গুচি গ'ল এনে ক্ষেত্ৰত নিয়মমতে সেইদিনাখনেই ভেকচিন লোৱা ষ্টাৰ্ট কৰিব লাগে লগে লগে যদি ধৰক ৰাতি বোলে 2টা বজাত কামুৰিছে ফাৰ্মাচী বন্ধ নেক্সট ডে ৰাতিপুৱা সোনকালে গৈ আপুনি কি কৰিব ভেকচিনটো লৈ ল'ব যিদিনাখন আপোনাৰ প্ৰথম ভেকচিনটো ল'ব অৰ্থাৎ যিদিনাখন কামুৰিছিলে যদি আপুনি প্ৰথম ভেকচিনটো সেইদিনাখন লয় সেই দিনটোক 0 দিন বুলি ধৰিব 0 দিন চ' প্ৰথম ড'জটো প্ৰথম বেজিটো হ'ব 0 দিনত তাৰপিছত সেই 0ৰ পৰা নেক্সট ডে 1 তাৰপিছৰ দিনাখন 2 তাৰপিছৰ দিনাখন 3 এতিয়া 2 নম্বৰ ড'জটো ল'ব লাগিব 3 নম্বৰ দিনাখন প্ৰথম ড'জটো আছিল কি 0 দ্বিতীয় নম্বৰ ড'জটো 3 নম্বৰ দিনাখন গণিব কিন্তু আপুনি 0ৰ পৰাই 0 তাৰপিছত এখন 1 2 3 আকৌ নেক্সট ড'জটো কেতিয়া হ'ব তৃতীয় ড'জটো সেইটো হ'ব আকৌ 0ৰ পৰা গণিব 0 1 2 3 4 5 6 7 7 নম্বৰ দিনাখন 3টা ড'জ হৈ গ'ল এতিয়া 4 নম্বৰ ড'জটো 14 দিনৰ পৰা 21 দিনৰ ভিতৰত যিকোনো এদিন ল'লে হ'ল আপোনাৰ ভালকৈ মনত থাকিবৰ কাৰণে মই এটা বনাই দিওঁ যে প্ৰথম ড'জটো 0 দিন
তাৰ পিছৰ দোষটো 3 নম্বৰ দিন তাৰ পিছৰ দোষটো 7 নম্বৰ দিন আৰু 4 নম্বৰ দোষটো আপুনি লৈ ল'ব 14 আৰু 28ৰ মাজত 21 নম্বৰ দিনত বুজি পালে 0 3 7 21 clear এতিয়া কথাটো হ'ল আপুনি টিটানাছ ল'লে ৰেবিজ ভেকচিন ল'লে সাইটা হুম আৰু টিটিটো এটাই বাৰু এতিয়া এবিট আন ভেকচিন এবিট আছে এটো কোৱা হয় ইমিউনোগ্লোবুলিন ইমিউনোগ্লোবুলিন বোলা যিটো বস্তু আছে সেইটো ডোজটো এটাই লোৱা হয় যদি কাটিছে মানে কামুৰতে সালটো সিগিছে তেজ উলাইছে তেনে ক্ষেত্ৰত আপোনাক আপোনাৰ চিকিৎসকে এই ইমিউনোগ্লোবুলিন লব দিব ইমিউনোগ্লোবুলিনটো যত তত নলয় ইমিউনোগ্লোবুলিনটো যত কামুৰিছে সেই কামুৰা ঠাই দুখৰতে হৰু হৰুকে সালৰ তলত অলপ বিখাব উপায় নাই কিন্তু আপোনাৰ বেমাৰটো হ'ব নালাগে ন সালৰ তলত অলপ চাৰিওফালে ধুনীয়াকৈ ইন্ট্ৰাডাৰ্মেল ইনজেকশ্যন দি দিব অ তাৰ আগতে মই আপোনাক কৈ দিওঁ যে অলপতে যে মই কৈছোঁ এণ্টি ৰেবিজ ভেকচিনটো সেইটো ক'ত ল'ব এণ্টি ৰেবিজ ভেকচিন এই যে 0 3 7 21 এইটো কেতিয়াও যাতে ইয়াত কৰঙণত যাতে নলয় এইটো সদায় ইয়াত ল'বলৈ ডেল্টয়ড দুবছৰ বয়সৰ বাচ্চাৰ পৰা ডাঙৰ মানুহলৈকে সদায় ডেল্টয়ডত ল'ব লাগে ডেল্টয়ড এইটো হাতত ল'ব লাগে দুবছৰতকৈ কম বয়সৰ ল'ৰা ছোৱালী ক'ত ল'ব সেই শিশুক দিয়া হয় এণ্টাৰ লেটাৰেল থাই বুলি কোৱা হয় থাই যিখন আছে আমাৰ ভৰিৰ ঠাই যে আছে ঠাইৰ এইফালে ছাইডৰ ফালে দিয়া হয় সেয়া আপোনাক ডক্টৰে ধুনীয়াকৈ ইনজেকশ্যন দি দিব আমি গম পালোঁ টেটেনাছ ল'ব লাগে 2 নম্বৰ ৰেবিজ ভেকচিন ল'ব লাগে 4টা আৰু গম পালোঁ যে যদি বেছিকৈ কাটিছে তেজ ওলাইছে ঘাটুকুৰা ডাঙৰ তেতিয়া আমি ইমিউনোগ্লোবুলিন ল'ব লাগে কথাটো হ'ল ঘাটুকুৰা যে ডাঙৰ এই ডাঙৰ ঘাটুকুৰা চিলাই কৰিম নে নাই চাওক কুকুৰে কামোৰা মানে জন্তুৱে কামোৰা ঘাঁহবিলাক কেতিয়াও চিলাই কৰা নহয় কিয় নহয় চিলাই কৰি দিলে ঘাটুকুৰা বন্ধ হৈ যাব তেতিয়া সেই ভাইৰাছবিধে যদি সোমাইও গৈছে তাত বঢ়াত সুবিধা হয় ধৰি লওক ঘাটুকুৰা বহুত ডাঙৰ বহুত ব্লিডিং হৈ আছে তেতিয়াহ'লে কেতিয়াবা ডক্টৰে চিকিৎসকে কি কৰে লুজ চিলাই কৰি থয় লুজ বহুত টানকৈ নহয় লুজ যাতে কি হয় টেষ্টটো বন্ধ হৈ যোৱাৰ পিছত খুলি দিব এইখিনিতে মই আপোনাৰ এটা কথা কৈ থৈ দিওঁ যে এই যে ইমিউনোগ্লোবুলিনটো আপুনি ল'ব লাগিব সেই কটা ঠাইটুকুৰাত সেইটো মাত্ৰ সেইদিনাখনেই ল'ব লাগিব আৰু ল'ব নালাগে আৰু এই ইমিউনোগ্লোবুলিন লোৱাৰ সময়সীমা এটা আছে যিদিনাখন আপোনাৰ কামুৰিব নহয় সেইদিনাখন যদি আপুনি প্ৰথম বেজীটো লয় এই এণ্টি ৰেবিজ ভেকচিনটো এই ইমিউনোগ্লোবুলিন বেজীটো আপুনি পাৰিলে লগে লগে লওক আৰু যদি লগে লগে ল'ব নোৱাৰে কাৰণ এইটোৰ দাম অলপমান বেছি তেতিয়া আপুনি কি কৰিব জানেনে অহা 7 দিনৰ ভিতৰতে সেই ইমিউনোগ্লোবুলিন ইনজেকশ্যনটো সেই কটা ঠাইৰ ওচৰতে লৈ ল'ব এইখিনি বুজি পালে এতিয়া আপোনাৰ মনত প্ৰশ্ন আহিব যে ধৰি লওক মোক এবাৰ কুকুৰে কামুৰিছিলে আৰু তাৰপিছত মই সবকেইটা ইনজেকশ্যন ল'লোঁ ইমিউনোগ্লোবুলিন ল'লোঁ টেটনাছ ল'লোঁ হা ৰেবিজ ল'লোঁ এতিয়া মোক আকৌ কুকুৰে কামুৰিছে মই বেজী ল'ব লাগিবনে আৰু কেইটা ল'ব লাগিব যদি আপোনাক পিছৰবাৰ যে কুকুৰে কামুৰিছিলে তাৰপিছত এতিয়া কামুৰিছে এইখিনি যদি 3 মাহৰ ভিতৰতে ঘটিছে মানে 3 মাহ পাৰ হোৱাই নাই কুকুৰে কামুৰিলে তেতিয়াহ'লে আপুনি আৰু বেজী ল'ব নালাগে ডক্টৰে এবাৰ দেখাই ল'ব কিন্তু নিয়মমতে WHOৰ গাইডলাইন মতে আপুনি বেজী ল'ব নালাগে ডক্টৰৰ পৰামৰ্শ লৈ ল'ব যদি 3 মাহ পাৰ হৈ যায় তেন্তে 4টা বেজী নহয় মাত্ৰ 2টা বেজী ল'লে হ'ব সেই 2টা বেজীৰ ড'জটো মই কৈ দিছোঁ প্ৰথম দিনাখন যিদিনাখন কামুৰিব সেইদিনাখনৰ ড'জটো হ'ব 0 আৰু ছেকেণ্ড ড'জটো হ'ব 3 নম্বৰ দিনাখন বুজি পালে 0 1 2 3 চ' 2টা ড'জ ল'লে হৈ যাব আৰু এই ক্ষেত্ৰত যদি অলপ বেছিকৈও কামুৰিছে তেতিয়া ইমিউনোগ্লোবুলিন ল'ব নালাগে কিন্তু আপুনি ওচৰৰ ডক্টৰৰ পৰামৰ্শ লোৱা উচিত চাওক মই যে ভিডিঅ'বিলাক বনাওঁ মই ভিডিঅ'বিলাক এইকাৰণে বনাওঁ যে অসমবাসী ৰাইজৰ মাজত স্বাস্থ্য সম্পৰ্কীয় সচেতনতা বাঢ়ক মানুহে বেজী ল'ব নাযায় ভয় খায় কিন্তু আমি এই কথাষাৰ বুজিব লাগিব মই চেষ্টা কৰিছোঁ মানুহক বুজাবৰ কাৰণে যে ৰেবিজৰ এটা বেজীৰ খোজ বা 4টা বেজীৰ খোজত মই ভয় কৰোঁ কিন্তু যদি কিবাকৈ ৰেবিজ ভাইৰাছটো ভিতৰত সোমাই গৈছে তেতিয়াহ'লে সেই ৰেবিজ ভাইৰাছটো যদি বেমাৰ যদি কৰে সেই বেমাৰটোতো ভাল নহয় মানুহ ঢুকাবই সেইকাৰণে বেজীটো লৈ ল'ব বহুতে এইটো প্ৰশ্ন কৰে যে মোৰ 8 বছৰমান আগতে কুকুৰে কামুৰিছিলে এতিয়া মোৰ লোৱা নহ'ল কিবা হ'ব নেকি চাওক এইটো এতিয়া কি জানে এইটো আপুনি নল'লে আপুনি ভুল কাম কৰিলে কিন্তু যদি ইমান দিনে একো লক্ষণ দেখা নিয়া নাই খুব সম্ভৱ আপোনাৰ ভাগ্য ভাল আছিল যে সেই কুকুৰটো বা সেই মেকুৰীটো বা সেই শিয়ালটোৰ গাত এই মুখত চেলাই ভাত মানে হয়তো বা কি নাছিলে সেই ভাইৰাছটো নাছিলে আৰু এটা প্ৰশ্ন পাইছোঁ যে কুকুৰটোক
মই সকলোখিনি ভেকচিন দি থৈ দিছোঁ, মই সেই কুকুৰটোৱে কামুৰিছে, মই এতিয়া বেজি ল'ব লাগিবনে? আপুনি ল'ব লাগিব। কুকুৰটোক যে ভেকচিন দিয়া হৈছে, সেই কুকুৰটোক বেমাৰ নহ'ব কাৰণে দিয়া হৈছে, বুজি পালে? কুকুৰ এইটো অত্যন্ত বস্তু খাই থাকে, ক'ৰ পৰা বা কোন জন্তুৰ বিষ্ঠা বা লেলাৱতি পৰি গৈছে বেমাৰৰ বীজাণু থকা, তো কুকুৰটো যদি খাই দিয়ে তাৰ মুখত থাকিব নহয়, কুকুৰটোৰহে নহ'ব, কিন্তু কুকুৰটোৱে সোঁচৰাব পাৰে। সেইকাৰণে ভেকচিনেশ্যন কৰি থোৱাত কুকুৰে যদি কামোৰে তথাপিও আপুনি ভেকচিন ল'ব লাগিব। এই ক্ষেত্ৰত মই বাৰে বাৰে কৈছোঁ, আপোনাৰ ওচৰৰ এজন ডক্টৰ, এজন চিকিৎসক মহোদয়ক আপুনি সুধি লৈ আপুনি বেজি লোৱা উচিত। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, আৰু মই জানো যে আপুনি ভিডিঅ'টো খাটাং শ্বেয়াৰ কৰিব। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। জয় অসম, জয় হিন্দ, ভাৰত মাতা কি জয়।